সৃষ্টি পতনিতে ঈশ্বরজি হুয়াই আকাশ মণ্ডল আৰু পৃথিৱী সজিলে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰে মানুহ সৃষ্টি কৰিলে উৰুকাৰ সৃষ্টি কৰি এইবিলাকক ৰাখিলে পাতনিতে ঈশ্বৰজি হুৱা আকাশ মণ্ডল আৰু পৃথিৱী সজিলে সৃষ্টি পাতনিতে ঈশ্বৰজি হুৱা আকাশ মণ্ডল আৰু পৃথিৱী সজিলে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰে মানুহ সৃষ্টি কৰিলে উৰুকাৰ সৃষ্টি কৰি সেইবিলাকক ৰাখিলে পাতনিতে ঈশ্বৰজি হুৱা আকাশ মণ্ডল আৰু পৃথিৱী সজিলে আদমক সজিলে আৰে কামিহাৰৰ পৰা হাৱাক সজিলে পূবফালে দনত বাৰী পাতিলে আদম আৰু হাৱাক তাতে ৰাখিলে সৃষ্টি পাতনিতে ঈশ্বৰজি হুৱা আকাশ মণ্ডল আৰু পৃথিৱী সজিলে চৈতানে হাৱা ঘোলালে তাৰ পাছত চৈতানে আদম ঘোলালে পাপ কৰা কাৰণে ঈশ্বৰৰ খং উঠিলে এদন বাৰীৰ পৰা আদম হাৱা খেদিলে সৃষ্টি পাতনিতে ঈশ্বৰজি মণ্ডল আৰু পৃথিৱী সজিলে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰে মানুহ সৃষ্টি কৰিলে উৰুকাৰ সৃষ্টি কৰি সেইবিলাকক ৰাখিলে